Good morning, friends. This is Nazrul Islam. আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ টেলিত কেনেদৰে একাউণ্টছ মেইনটেইন কৰিব পাৰি। মই বেছি কথা নকওঁ, ভিডিঅ'টোৰ পিনে সোনকালে আগবাঢ়ো আহক। বন্ধুসকল, আপোনালোকে যেতিয়া একাউণ্টছৰ কাম কৰিব, যিকোনো ছফ্টৱেৰতে নহওক কিয়, তাত আপোনালোকৰ একাউণ্টছৰ বেছিক কনচেপ্ট লাগিব। যিখিনি কমাৰ্চ বেকগ্ৰাউণ্ডৰ হয় তেওঁলোকৰ বাবে খুব এটা টাফ নহয়, বা তেওঁলোক আগতে আয়ত্ত কৰি আহিছে। যিবোৰ ধৰক আদাৰ্ছ বেকগ্ৰাউণ্ডৰ হয় তেওঁলোকৰ কাৰণে অলপ অসুবিধা হ'ব পাৰে। সেয়েহে মই তেওঁলোকৰ কাৰণে বেলেগ বা পৃথক ভিডিঅ' প্ৰস্তুত কৰি উলিয়াম। আমি আজি শিকিম এইটো ভিডিঅ'ত যে এটা কোম্পানী টেলিত কেনেকৈ ক্ৰিয়েট কৰা হয়। ইয়াতে মই টেলিটো খুলি ৰাখিছোঁ। প্ৰথমতে আপুনি কোম্পানী ইনফৰমেশ্যনত ইয়াতে দেখিবলৈ পাব ক্ৰিয়েট কোম্পানী, চিলেক্ট কোম্পানী। নেক্সট আছে আপোনাৰ লগ ইন এজ ৰিম'ট ইউজাৰ, যেতিয়া আমি এইটো অনলাইন কাম কৰিম তাত এপ্লিকেবল হ'ব। এতিয়া নেক্সট আপুনি দেখিব ইয়াতে ক্ৰিয়েট কোম্পানী। ক্ৰিয়েট কোম্পানীত প্ৰেছ কৰিব। তাৰপিছত প্ৰথমতে আহিব আপোনাৰ ইয়াত ডাইৰেক্টৰী মেইন আপোনাৰ ডাটাটো, আপুনি কোম্পানীটো ক্ৰিয়েট কৰাৰ পিছত যিখিনি ডাটা থাকিব সেইখিনি ক'ত ছেভ হ'ব। দেন ইয়াতে মই চিলেক্ট কৰি থোৱা আছে ডি ড্ৰাইভ টেলি ERP 9/data। অ'কে, তাৰপিছত আহিব ইয়াতে নেম। ইয়াতে আপুনি যিটো কোম্পানীত কাম কৰিব বা যিখন ফাৰ্মত কাম কৰিব, লাগিলে স্মল ইণ্ডাষ্ট্ৰি, সৰু দোকানেই নহওক কিয়, বা এখন এণ্টাৰপ্ৰাইজে নহওক কিয়, বা এখন কিবা ইণ্টিগ্ৰেশ্যন বিজনেছেই নহওক কিয়, মই এটা এক্সাম্পলৰ সহকাৰে মই আপোনালোকক বুজাবলৈ কোম্পানী এটা মই ভাবি ৰাখিছোঁ। এইটো হৈছে, মই লিখি ৰাখিছোঁ জাষ্ট ফৰ এক্সাম্পল, হাই ডিজাইন ফাৰ্নিচাৰ হাউচ। নেক্সট মেইলিং নেম, এড্ৰেছ। ইয়াতে আপোনালোকে কোম্পানীৰ এড্ৰেছ পুট কৰিব। নেক্সট ষ্টেটুটৰী কমপ্লিয়েন্স ফৰ ইণ্ডিয়া, বেলেগ দেশ হ'লে বেলেগ দেশ আহিব ইয়াতে। নেক্সট ষ্টেট, ইয়াতে আপুনি চুজ কৰি ল'ব ষ্টেট, আছাম, যিখন ষ্টেটত থাকে সেইখন ষ্টেটৰ নেম, পিনক'ড, টেলিফোন নম্বৰ, ইমেইল ID, বেছিক। নেক্সট আহিব কাৰেঞ্চি চিম্বল, ৰুপিজ। মেইনটেইন একাউণ্টছ উইথ ইনভেন্টৰী অৰ একাউণ্টছ অনলি। ইয়াত একাউণ্টছ অনলি মিন আপোনালোকে একাউণ্টছ অনলি কৰিলে ইয়াত ইনভেন্টৰী ষ্টক কিমান পাৰচেজ কৰিলে বা কিমান চেল কৰিলে সেইটো মনিটৰিং কৰিব নোৱাৰিব। আদাৰৱাইজ যদি আপুনি একাউণ্টছৰ সৈতে লগতে আপুনি ষ্টকটো নেক্সট আহিছে ফিনান্সিয়েল ইয়াৰ ফ্ৰম এণ্ড বুকছ বিগিনিং ফ্ৰম। ইয়াত ফিনান্সিয়েল ইয়াৰ ফ্ৰম মিন আমি যিকোনো এটা কোম্পানীৰ ফিনান্সিয়েল ইয়াৰ দুটা পিৰিয়ড হ'ব পাৰে। এটা হৈছে 1st জানুৱাৰী টু 31st ডিচেম্বৰ, another is 1st এপ্ৰিল টু 31st মাৰ্চ। আমি ইয়াতে দিম 1st এপ্ৰিল টু 31st মাৰ্চ। নেক্সট বুকছ বিগিনিং ফ্ৰম মিন কোম্পানীটো আপোনাৰ ফিনান্সিয়েল ইয়াৰ ঠিক আছে 1st এপ্ৰিলৰ পৰা দিছে, হ'ব পাৰে আপোনাৰ কোম্পানীটো ষ্টাৰ্ট হৈছে জুলাই। ফৰ এক্সাম্পল 10th জুলাই, আপুনি 10th জুলাই ইয়াতে লিখিব। ইয়াতে মনত ৰাখিব 10th জুলাই দিয়াৰ পিছত যদি আপোনাৰ কিবা ধৰক 9th জুলাইত কিবা ট্ৰেনজেকশ্যন হৈছে বা সেইটো এন্ট্ৰি কৰিব বিচাৰিছে, আপোনালোকে সেইটো কৰিব নোৱাৰিব। 10th জুলাই বা তাৰ পিছৰ এন্ট্ৰিবোৰহে কৰিব পাৰিব। নেক্সট ডিজেলা অপেনিং ইন এডুকেশ্যনেল মোড, ন' কৰি ৰাখিব। টেলি ভেলিড পাছৱৰ্ড ইফ এনি, এইটো পিছত মই ডিছকাছ কৰিম আপোনালোকৰ লগত। নেক্সট আহিব ইউজ চিকিউৰিটি কণ্ট্ৰল, য়েছ কৰিব।
ইয়াতে নেম অফ এডমিনিষ্ট্ৰেটৰ ফৰ এক্সাম্পল মই এনে এটা দি দিছো আৰু এইটো হ'ব মোৰ ইউজাৰ আইডি নেম অফ এডমিনিষ্ট্ৰেটৰ হ'ব মোৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড যিটো লিখিম মই বন্ধুসকল ইয়াতে মনত ৰাখিব লগা দিশটো হ'ল পাছৱৰ্ড যেতিয়া আপুনি ক্ৰিয়েট কৰিব মিনিমাম 8টা কেৰেক্টাৰ হ'ব লাগে এটা এলফাবেট কেপিটেল লেটাৰ হ'ব লাগে বাকি কেইটা এলফা নিউমেৰিক উইথ এ স্পেচিয়েল কেৰেক্টাৰ থাকিব আপোনাৰ ইউজ টেলি অডিট ফিচাৰ্ছ এইটো লাগিলে আপুনি ইয়েছ কৰিব অডিট ফিচাৰ্ছখিনি আপুনি অপাৰেটিং কৰিব পাৰিব নালাগিলে নো কৰি ৰাখিব নেক্সট বেছ কাৰেঞ্চি চিম্বল rupees for formal name Indian rupee number of decimal places to is symbol suffix to amounts যদি আপুনি এমাউন্টৰ আগত rupeesৰ কিবা symbol দিব বিচাৰে হেতু দিব পাৰে otherwise no কৰি ৰাখিব as usual এটো no থাকে symbol for decimal portion paise show amounts in millions no কৰি ৰাখিব put a space between amount and symbol yes decimal places for printing amounts in words to ৰাখিব okay a b c d password বন্ধুসকল দেখিবলৈ পালে আপোনালোকে কোম্পানী এটা আমি ক্ৰিয়েট কৰিলো ইয়াতে আমাৰ প্ৰথম কাম হ'ব এতিয়া আমি কিছুমান এন্ট্ৰি কৰিব লাগিব এন্ট্ৰি কৰাৰ আগত আমি চাব লাগিব ট্ৰানজাকচন সো ট্ৰানজাকচনবোৰ ইয়াৰে পিছত আমি কি কৰিব লাগিব ইয়াত কিছুমান লেজাৰ বনাব লাগিব আইটেম বনাব লাগিব এজ পাৰ ট্ৰানজাকচন নেক্সট ভিডিঅ'ত আমি এইবোৰ শিকিম সো আজিলৈ এই ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিছো বন্ধুসকল মই মোৰ এক্সপেৰিয়েন্সৰ ফালৰ পৰা কিছুমান বস্তু মই আপোনালোকক শ্বেয়াৰ কৰিম যদি ভাল লাগিছে আপোনালোকৰ ভিডিঅ'টো নিশ্চয় আপোনালোকে সাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব থ্যাংক ইউ